থ্ৰী কি হ'ল থ্ৰী তই মোৰ কথাটো একদম গুৰুত্ব দিয়া নাই। কি হ'ল তোৰ আকৌ মোৰ বহুত দুখ লাগছে। কিহৰ কাৰণে মোৰ মাইকীটো মই থকাৰ পিছতো তাই বেলেগৰ লগত লাইন মাৰি থাকে নহয়। কিমান নম্বৰ মাইকী থ্ৰী মই কথাটো বহুত দিনৰ পৰা ভাবি আছিলো। তাই যে এনেকা কৰিব একদিন মোক চালচোন একদম মই ভাল দেখা নাছিলো। কথাটো বুজি পাইছা? হয় নেকি কি কৰিম নো এতিয়া মই তই কি কৰিবি আৰু তই একো কৰিব নোৱাৰ। দুখৰ কথা ক'বলৈ মাত্ৰ থৈ আছা সেইকাৰণে কৈছো কিবা এটা উপায় দিব পাৰিবি নেকি মোক? কিনো উপায় দিম এতিয়া মইতো কেতিয়া এইটো পাতি যি কৰা দেখা যাব সময়ত। খালি কি হৈছে জানা মই নদীৰ পাৰত হাল বাব গৈছো। হাল বাব গৈ হাল মাৰি আছো মই ভাবিছো তাই চাহ লৈ যাব। তাই চাহ আৰু পিঠা ঘৰৰ পৰা একদম লৈ গৈছো ধুনীয়াকে। তাৰপিছত নি পেলাই নটামান বাজিছে। মই দেখা পাইছো আমাৰ গাঁৱত যে কুমুদৰ লগত সি খুৰ মাৰি আছে পথাৰত তাক নিয়ে গোটেই চাহ আৰু পিঠাটো খুৱাই দিছি। হয় নেকি একদম সঁচা। মোক খানা দেখি পেলাই গৈ পেলাই কৈছে আৰু সঁচাটো হ'ব নোৱাৰে। মই একদম হাল চাল তাতে পেলালো একদম ধৰি ধৰি আহিছো। আহি দেখা পাইছো তাই একদম ফুচুৰ ফুচুৰকে আলিত বহি কথা পাতি আছে। মোৰ মাথা নষ্ট হৈ গৈছে একদম। তাৰপিছত তাতে মই ভাবিছিলো চুলি কোচাত ধৰি একদম থিয় নেকি 2 পেট মান হাল বোৱা চাইডালে। কিন্তু বহুত কথা ভাবিছো একদম ঠাই নাথাকে পিছৰ পৰা ঘূৰি আহিছো। কথাটো এতিয়ালৈকে মই তাইক খোৱা নাই। তই মোৰ একদম সৰু খালৰ বন্ধু বুলি কৈছো। থৈ কিন্তু মোক ভাল উপায় এটা দেখি ঘৰত তাইক মই এনেকা লাগিছে তাইক যেন ঘৰৰ পৰা মই চচৰাই একদম উলিয়াই দিম এনেকে ভাবিছো। উলিয়াই দিলে ভাল হ'ব না তাইক লগত লাগিলে ভাল হ'ব? তোক কথাটো সুধছো আৰু কথাটো ভাবি চিন্তি চাব লাগিব এতিয়া। নাই মই গাঁওখনক জনাই দিওঁ নেকি? সেইটোৱে ভাল হ'ব। কিন্তু গোটেই গাঁওখন বদনাম হৈ যাব। একো নহয় প্ৰথমতে কথাটো ভাবি চিন্তি চাব লাগিব। তাই মোক ঠগিছি। ইমান মৰম কৰা নাছিলো তাইক মই। ব্লাউজ পেটিকোট চব আনি দিছো। মেখেলা চাদৰ বিহু বুলিলে আনি দিওঁ। তথাপিও তাই তামাম ঠগিছে মোক। ইমান দাম ঠগন দিব বুলি মই একদম কল্পনা কৰা নাছিলো। বহুত ঠগিছে। জীৱনটো বৰবাদ কৰি দিলে মোক। কি কৰিম মই একদম ভাবি পোৱা নাই। টেনচন একদম গেলা খাই দিং লাগিছে আৰু খাই দিং নেকি অলপ পিছত ভাবা হ'ব। কি খাই আছা এসোপা? মই শিখৰ খাই আছো। থ্ৰী শিখৰটো পেলা আৰু গেলা খাবা যাং বল। পিছত দেখা যাবা যে খাই তাক মই একদম ৰাম বাচন দিম ঘৰতে মাছ বাচা দিম মই। মনত ৰাখি থবি। তাই মোক যি টকা দিছে নহয় তই মনত ৰাখি থবি একদম। তাইক আজি মাছ বাচা দিম মই বেটি। আজি বল এতিয়া যাম বল।